Saraswati Puja Bagh Devi Bandanare Mukhorito Hobo Rajyo Hokolu Shikhanusthan Haji Kasi Ulai Ahise Chhatra Chhatri Hokol Purohitor Mantra Ucharan Dhup Dip Noipotre Adhyatmik Poribeshor Srishti Aji Missing Janagosti Krishi Bhittik Utsob Aliyaligangor Bape Missing Janagosti Mazot Utsob Mukhor Poribeshor Srishti Hoise Sundorkoi Hojai Porai Tulise Murongghor Durinia Karjosure Aji Horupothar Roja Pokhori Syamgaoloi Jabo Mukhyamantri Helicopter Juge 2:45 মিনিটত উৰিয়ামঘাট হেলিপেটত উপস্থিত হ'ব মুখ্যমন্ত্রী নিখাটু ৰজাপকৰী শ্যামগাঁওতে কথাপ হিমন্ত বিশ্ব শর্মা জৰহাট সমষ্টিত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব কৃষ্ণা গগৈ নিউজ18 হাতত পৰা তথ্য অনুসৰি জৰহাট লোকসভা সমষ্টিত কংগ্ৰেছৰ প্ৰাৰ্থী লাভ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে কৃষ্ণা গগৈ গৌৰৱ গগৈ নগাঁৱৰ পৰা নিৰ্বাচনত অৱতীৰ্ণ হলে জৰহাট সমষ্টিত কৃষ্ণা গগৈয়ে প্ৰাৰ্থী লাভ কৰাটো প্ৰায় নিশ্চিত কংগ্ৰেছে দুটা সমষ্টিত ৱাক ওভাৰ দিলে বিজেপি BJP khoyte bujabuji kori dukhon akhon BJP gotai diar fondi patise eta congresse congresso pasta homothi party nam ghoshona korar pasot ei obhijog anile bodor dinas bole rajya sabha nirbachon bape mononoyon dakhil koribole budhpare puai joypurole rauna hoise sonia gandhi rajasthan pra rajya sabhar bape mononoyon dakhil koribo jeshto congress netrikraki mononoyon dakhilor homoyot netrikraki khongoribo rahul gandhi aru dolor sabhapati mallik karjun kharge phale kajiranga homosti BJP party surant kajirangat BJP party kamakha prasad tasa কাজিৰঙা লোকসভা সমষ্টিৰ সা জনগোষ্ঠীৰ এটা দিলে বিজেপি টিকেট টিকেট প্ৰতিহত কৰিবলৈ বিজেপিয়ে কামাখ্যা প্ৰসাদ ৰাসাক প্ৰক্ষেপ কৰিছে আজি অসম বিধানসভাৰ বাজেট অধিৱেশনৰ অষ্টমটো দিন প্ৰশ্নোত্তৰ হিতানৰ আৰম্ভ কৰা সদন হৈছে কামকাজ প্ৰশ্নোত্তৰ হিতানৰ পাছত সদনত হ'ব বাজেটক লৈ আলোচনা নিখা গুৱাহাটী মহানগৰীত ভয়ংকৰ পথ দুৰ্ঘটনা দিশপুৰ সুপাৰমার্কেটত বাইক দুৰ্ঘটনাগ্ৰস্ত হৈছে দুৰ্ঘটনাত পতিত হৈছে দুই পুৰাপাই যুৱক যুৱতী সংকটজনক অৱস্থাত জিআৰএছ 40 দুদিনীয়া কাৰ্যসূচীৰে আবু ধাবিত উপস্থিত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আজি আবু ধাবিত প্ৰধানমন্ত্ৰী মুকলি কৰিব মধ্যপ্ৰাচ্যৰ প্ৰথমটো হিন্দু মন্দিৰ ডুবাইত থকা বৃহৎ সংখ্যক হিন্দু ভাৰতীয়ে নিৰ্মাণ কৰিছে এই মন্দিৰটো মন্দিৰ উদ্বোধনৰ লগতে প্ৰধানমন্ত্ৰী মোদীয়ে অংশগ্ৰহণ কৰিব ৱৰ্ল্ড গভৰ্ণমেণ্ট সামিটত মুকলিৰ পূৰ্বে সজাই পৰাই তোলা হৈছে আবু ধাবিৰ প্ৰথমটো হিন্দু মন্দিৰ 27 একৰ ভূমিত নিৰ্মাণ কৰা হৈছে ৱাপছ মন্দিৰ প্রধানমন্ত্রী কাদরি বলে আবু ধাবিত আলহান মোদি অর্থাৎ স্বাগতম মোদি শীর্ষক বিশাল অনুষ্ঠান নরেন্দ্র মোদি অংশ লৈছে এই অনুষ্ঠানত আবু ধাবিৰ জায়েদ স্পোর্টস স্টেডিয়ামত প্রধানমন্ত্রী নরেন্দ্র মোদিক সাবলৈ গুট খাইছে 65,000 লোক প্রধানমন্ত্রী নরেন্দ্র মোদি বিদেশৰ কোনো সভাত পূৰ্বে গুট খোৱা নাছিল এনে বিশাল সমাবেশ 700 গৰাকী শিল্পীয়ে জায়েদ স্পোর্টস স্টেডিয়ামত পৰিবেশন কৰিলে বিচিত্ৰ সাংস্কৃতিক কাৰ্যসূচী মধ্যপ্ৰাচ্যৰ 150টা সংগঠনৰ নেতৃত্বত আবু ধাবিত আয়োজিত হৈছে এই অনুষ্ঠান অসমীয়া ভাষাৰ গীতেৰে আবু ধাবি প্ৰধানমন্ত্ৰী মোদীক স্বাগতম জনতাৰ ভাৰতৰ যশস্বী প্ৰধানমন্ত্ৰী আদৰণীয় শ্ৰী নৰেন্দ্ৰ মোদী শীৰ্ষক গীতটো অসমীয়াতে গালে উৎসাহি জনতাই ইউএমএ ইউপিএ কৰো সংযুক্ত আৰৱ আমিৰাত ৰাষ্ট্ৰপতি মহম্মদ বিন জায়েদৰ উপস্থিতিত ইউপিএ আৰু ইউপিএ সেৱা কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰধানমন্ত্ৰী মোদীয়ে ইউএ ৰাষ্ট্ৰপতি শেখ মহম্মদ বিন জায়েদ আল নেহানৰ সৈতে দ্বিপাক্ষিক বৈঠকত মিলিত হ'ব দুয়োখন দেশৰ মাজত কূটনৈতিক সম্পৰ্ক সুদৃঢ় কৰাত গুৰুত্ব আৰোপ কৰা হ'ব এই বৈঠকত আঞ্চলিক আৰু আন্তঃৰাষ্ট্ৰীয় কেতবোৰ গুৰুত্বপূৰ্ণ বিষয় সন্দৰ্ভতো দুই ৰাষ্ট্ৰপ্ৰধানে আলোচনাত মিলিত হ'ব আৰবৰ উপৰাষ্ট্ৰপতি আৰু প্ৰতিৰক্ষা মন্ত্ৰীৰ সৈতে বৈঠকত মিলিত হ'ব নৰেন্দ্ৰ মোদী বঙাইগাঁৱৰ পৰা অযোধ্যালৈ ৰেলযোগে যাত্ৰা 300+ ৰাম ভক্তৰ ৰাম ভক্তসকলক বিজেপি কৰ্মকৰ্তাসকলৰ লগত পৰিয়ালবৰ্গই জনায় বিদায় কলিয়াবৰৰ পৰা যোৱা 12 মহীয়া কাজী নেমুৰ পুলি ভাৰতৰ ভিন্ন স্থানলৈ যোৱাৰ লগতে অসমৰ উজনি নামনি সকলোতে স্থান দখল কৰিছে আদৰ্শ কৃষক গৌতম বৰা উদ্যানৰ কাজী নেমু পুলিয়ে কাজী নেমুক অসমৰ জাতীয় ফল ঘোষণাৰ পিছতে আনন্দিত হৈ পৰিছে কৃষকজন কাজী নেমুক জাতীয় ফল ঘোষণাৰ পিছতে উৎফুল্লিত হৈ পৰিছে বাক্সা কৃষক ৰাজ্য চৰকাৰ তথা কৃষি মন্ত্ৰী অতুল বৰাক ধন্যবাদ জনাইছে কৃষকসকলে উল্লেখ যে বাক্সা জিলা হালবাৰী মহকুমাৰ 70% লোক জড়িত নেমু খেতিৰ সৈতে খ্ৰীষ্টিয়ান মিছনেৰীৰ অধীনৰ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীয়ে বিদ্যালয়ৰ বাহিৰত উদযাপন কৰিব লাগিব সৰস্বতী পূজা কোনো কাৰণতে খ্ৰীষ্টান মিছনেৰী স্কুলত পাতিবলৈ দিয়া নহ'ব সৰস্বতী পূজা সৰব খ্ৰীষ্টান সমাজৰ মুখপাত্ৰ নাৰায়ণ শইকীয়া নিশা নগাঁও চহৰৰ উত্তৰ হয়বৰ গাঁৱত ভয়ংকৰ দুৰ্ঘটনা তীব্ৰবেগী বাইকে নিয়ন্ত্ৰণ হেৰুৱাই সোমাল ব্যৱসায়িক প্ৰতিষ্ঠানত দুৰ্ঘটনাত গুৰুতৰভাৱে আহত দুগৰাকী বাইক আৰোহী ৰঙিয়াত অনুষ্ঠিত হোৱা ইষ্টেমাত অগণন লোকৰ সমাগম লোকাৰণ্য হৈ পৰিছে ৰঙিয়াৰ হৌলমাৰী পথাৰ দ্বিতীয় দিনাও ব্যাপক হাৰত আহিছে 8খন জিলাৰ ধৰ্মপ্ৰাণ ৰাইজ 26 ৰাজ্য ভ্ৰমণ কৰি অসমত উপস্থিত ছত্তীশগড়ৰ চাইক্লিষ্ট অমৰ পাটলে ড্ৰাগছৰ ভয়াৱহতাৰ বিষয়ে সজাগতা সৃষ্টি প্ৰয়াস ছত্তীশগড়ৰ যুৱক অমৰ পাটলিৰ সমগ্ৰ ভাৰতত বৃদ্ধি পোৱা মাৰাত্মক ড্ৰাগছৰ ভয়াৱহতাৰ বিষয়ে
রাইজর মাজত সজাগতা সৃষ্টির উদ্দেশ্যে সাইকেল চলায় ভারত ভ্রমণ করেছে যুবকজনে আন এটা উগ্রপন্থী সংগঠনের সঙ্গে শান্তি চুক্তি সম্পন্ন করবলে আগবাড়িছে রাজ্য সরকার এবার শান্তি পথলৈ অহার আগ্রহ তিওয়া লিবারেশন আর্মির চুক্তির পূর্বে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার সঙ্গে তিওয়া লিবারেশন আর্মির বৈঠক টিংখাঙত কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোনোয়াল গাঁও চলো অভিযানের অংশরূপে টিংখাঙর ডিরাই চাহ বাগিচার লাইনত নৈশ যাপন শ্রমিকসকলে লাভ করা সরকারি আসনি সন্দর্ভতো বুঝ লয় কেন্দ্রীয় মন্ত্রীগুলো অবৈধ স্বামীর পাছত এবার খুদখুর মুখ্যমন্ত্রী নির্দেশের পিছত খুদখুরের বিরুদ্ধে অভিযান আরম্ভ করেছে আরক্ষী মরিগাঁও আরক্ষী জালত জেলাখনের প্রথমটো খুদখুর মরিগাঁওর গেরাখার মরিগাঁও আরক্ষী গ্রেফতার করেছে খুদখুর সৈয়দ আলীক বরপেটা রোড আরক্ষী হাতত গ্রেফতার হয়েছে তিনি গবাই চোর দীর্ঘদিনে চুরে দিন দুপুরতে চুরি কার্য সংঘটিত করে সন্ত্রাস চলাই আছে আরক্ষী অভিযানত গ্রেফতার হয়েছে আখতার আলী সুলেমান আলী সাদ্দাম নামৰ তিনি চোর আর চোরের চুরি করা সোণ ক্রয় করে গ্রেফতার হয়েছে দেওয়ান নুরুল হক নামৰ এজন ব্যবসায়ী পুনৰ বিতৰ্কত ভ্রাম্যমান জগতক প্রথমবারলৈ খোজ পেলোৱা অভিনন্দন থিয়েটার বিহালী জাতীয় বিদ্যালয়ের সাহায্যার্থে তিনি নিশার বাবে নাট্য দর্শনী প্রদর্শনের কথা আছিল অভিনন্দন থিয়েটারে বিদ্যালয় খেলপথারত উপস্থিত হওয়ার কথা আছিল যদিও সময়মতে উপস্থিত নহল অভিনন্দন থিয়েটার মহানগরীর রুদ্রাক্ষ মলত মহেশ্বরী মহিলা সমিতির অনুষ্ঠান সাইবার ক্রাইমের উপর ভিত্তি করে অনুষ্ঠিত করে এখন নৃত্য নাটিকা অনুষ্ঠানত আমন্ত্রিত অতিথি হিসাবে উপস্থিত থাকে ডিআইজি সিআইডি ইন্দ্রাণী বড়া ডিএমসির 38 নং ওয়ার্ডর ওয়ার্ড কাউন্সিলর শশাঙ্ক জ্যোতি ডেকা আর শীতল শর্মা গোলকগঞ্জ আরক্ষীর বৃহৎ অভিযান দেড় কোটি টাকার সোণ সহ আটক হয়েছে দুজন সরবরাহকারী জব্দকৃত সোণখিনির বাজার মূল্য প্রায় দেড় কোটি টাকা বিজেপি কমলাক্ষর এই পূর্কায়স্থ আগন্তুক এসপ্তাহের ভিতর আনুষ্ঠানিকভাবে ঘোষণার সম্ভাবনা আছে মুখ্যমন্ত্রীর গোপন বৈঠকত পূর্কায়স্থর অনুষ্ঠিত হয়েছে কমলাক্ষর বিরুদ্ধে চলি আছে সিএম ভিজিলেন্সের তদন্ত বাগিচা ক্রয় এম এল এ পুঁজি ধনের গোচর কমলাক্ষর বিরুদ্ধে গোচরের মুক্তি করিমগঞ্জ লোকসভার টিকেটর আশাত গমন বিজেপিলে লোকসভা নির্বাচনের কাজিরঙা সমষ্টি বিজেপি প্রার্থী চূড়ান্ত কাজিরঙাত বিজেপি প্রার্থী হব কামাখ্যা প্রসাদ তাসাদ রসলীনা তিৰ্কীক প্রতিহত করবলে চাহ জনগোষ্ঠীয় নেতা তাসাক প্রক্ষেপ করা হয়েছে যোরহাট সমষ্টিত কংগ্রেসের প্রার্থী কৃষ্ণা গগৈ কৃষক বিদ্রোহে কপাইছে রাজধানী দিল্লি নিশা রাজপথতে বহি প্রতিবাদ হাজার হাজার কৃষকর ট্রাক ট্রেক্টরে হরিয়ানা পাঞ্জাবের আহিছে বিদ্রোহী কৃষক প্রতিবাদী কৃষকক রুধিবলে দিল্লিত নিরাপত্তা বেষ্টনী পশ্চিমবঙ্গের কলাইকুন্দাত বায়ুসেনার বিমান দুর্ঘটনা প্রশিক্ষণের সময় দুর্ঘটনাত পতিত বিমানখন কথম পিপ্রাণ রক্ষা পড়েছে দুই পাইলটর প্রশিক্ষণত ব্যবহৃত হওয়া বিমান দুর্ঘটনাগ্রস্ত হয়েছে দুর্ঘটনার কারণ বিচারি বায়ুসেনার তদন্ত বিমান ভূপতিত হওয়ার পিছত ক্ষয়ক্ষতি নহলে কারো সম্পত্তি নলবাৰী জিলা পৰিষদৰ অধ্যক্ষ নিতুল ডেকা একেদিনাই চাৰিটাকৈ আঁচনি উদ্বোধন আৰু আধাৰশিলা স্থাপন কৰে উক্ত অনুষ্ঠানত অঞ্চলটোৰ বহুকেইজন বিশিষ্ট ব্যক্তি তথা ৰাইজ উপস্থিত থাকে প্ৰদান কৰা হ'ল 2023 বৰ্ষৰ ৰাজ্যৰ অসমাৰিক বঁটা কলাক্ষেত্ৰত অনুষ্ঠিত হৈছে বঁটা প্ৰদান অনুষ্ঠান দেশৰ প্ৰাক্তন মুখ্য ন্যায়াধীশ তথা বৰ্তমানৰ ৰাজ্যসভাৰ সাংসদ ৰঞ্জন গগৈ প্ৰদান কৰা হয় অসম বৈভৱ বঁটা অসম বৈভৱ বঁটাৰ লগতে চাৰিগৰাকী বিশিষ্ট ব্যক্তিক অসম পৌৰৱ আৰু 17গৰাকীক প্ৰদান কৰা হৈছে 2023ৰ অসম গৌৰৱ বঁটা ৰাজ্যৰ অসমাৰিক বঁটা প্ৰদান অনুষ্ঠানত উপস্থিত থাকে উপৰাষ্ট্ৰপতি জগদীপ ধনখেৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাকে ধৰি কেইবাগৰাকীও মন্ত্ৰী আৰু বিষয়া 17গৰাকীক প্ৰদান কৰা হয় 2023ৰ অসম গৌৰৱ বঁটা বিহুৱা ৰঞ্জিত গগৈ হস্তী বিশেষজ্ঞ পাৰ্বতী বৰুৱা বিশিষ্ট কৃষক নীলম দত্ত বিশিষ্ট উদ্যোগী অনুপম ডেকা প্ৰকৃতিপ্ৰেমী সৌমদ্বীপ দত্তলৈ অসম গৌৰৱ বঁটা কাঠফুলাৰ খেতিয়ক বসন্ত চিৰিং ফুকন বৰপেটাৰ মনেন্দ্ৰ ডেকা শিৱসাগৰৰ আশাকৰ্মী মীনাক্ষী চেতিয়া কাৰ্বি আলঙৰ পখিলা লেকথেপি শব্দযন্ত্ৰী দেৱজিৎ চাংমাই আৰু দ্ৰোণ ভূঞালৈ অসম গৌৰৱ বঁটা আগবঢ়োৱা হৈছে ওদালগুৰিৰ টেনজিং বডোচা নিৰ্মল দে জেচিন কুংবাং পাও মেৰি হাছা উপেন্দ্ৰ ৰাভাক প্ৰদান কৰা হয় সন্মানীয় অসম গৌৰৱ বঁটা অসমীয়া উদ্যোগী ৰাহুল গুপ্তালৈ অসম গৌৰৱ বঁটা চাৰিগৰাকী বিশিষ্ট ব্যক্তিক প্ৰদান কৰা হয় 2023 বৰ্ষৰ অসম পৌৰৱ বঁটা সাঁতোৰবিদ এল ভি চালি হাজৰিকা এথলিট হিমা দাস নদীৰাম দেউৰী গাজিয়াবাদৰ ডক্টৰ কিষাণ চান নৌৰিয়াক প্ৰদান কৰা হয় অসম পৌৰৱ বঁটা অসম বৈভৱ বঁটাত আছে 5,00,000 টকা অসম পৌৰৱ বঁটাত আছে 4,00,000 টকা অসম গৌৰৱ বঁটাত আছে 3,00,000 টকা ৰাজ্যৰ মেডিকেল কলেজত আজীৱন বিনামূলীয়া চিকিৎসা সেৱা আৱৰ্ত ভৱনত বিনামূলীয়া সুবিধা প্ৰদান কৰিব চৰকাৰে কাজিনেমুক জাতীয় ফলৰূপে স্বীকৃতি প্ৰদান বিধানসভাৰ বাজেট অধিৱেশনত ঘোষণা কৃষি মন্ত্ৰী অতুল বৰাৰ বিগত বৰ্ষত বিদেশলৈ ৰপ্তানি হৈছে 70,000 কাজিনেমু ডুবাই লণ্ডন আবুধাবিত কাটাৰলৈ ৰপ্তানি হৈছে জাতীয় ফল কাজিনেমু নেমু উৎপাদনত জড়িত আছে 27,00,000 কৃষক ৰাজ্যত এবছৰত উৎপাদন হয় 1.58 লাখ মেট্ৰিক টন নেমু কাজিনেমু জাতীয় ফল হিচাপে স্বীকৃতি সদনৰ মজিয়াত কৃষিমন্ত্ৰী অতুল বৰাই স্বীকৃতি দিয়াৰ পিছতে গহপুৰত নেমু খেতি কৰা কৃষকসকল এতিয়া যথেষ্ট আনন্দিত হৈ পৰিছে
মহানগৰীত সক্ৰিয় শিশু অপহৰণকাৰী চক্ৰ শিশু অপহৰণৰ সৈতে সারোগেসি মাদাৰৰ সংযোগ খানাপৰাৰ শিশু অপহৰণৰ ঘটনাৰ পোহৰলৈ আনিছে ভয়ংকৰ তথ্য তদন্তত উন্মোচিত হৈছে খানাপৰাৰ কন্যা শিশু অপহৰণ কাণ্ডৰ ন ন তথ্য ধৃত বিশ্বজিৎ দাস সবিতা দাস আৰু জেলমিন বেগমক জেৰা কৰাৰ পিছত পোহৰলৈ আহিছে বহু ভয়ংকৰ সত্য বৃহত পৰিমাণৰ ধন লাভৰ আশাতে খানাপৰাৰ 18 মহিয়া কন্যা শিশুটিক অপহৰণ কৰাৰ ব্লু প্ৰিণ্ট ৰচনা কৰিছিল এই তিনি অভিযুক্ত অপহৰণ কাণ্ড সন্দৰ্ভত প্ৰথমবাৰলৈ মুখ খুলিছে নিকি বৰুৱে এসপ্তাহ পূৰ্বৰ পৰা অশোক চাহৰ দোকানলৈ আহিছিল সমীৰ দে ওৰফে বিশ্বজিৎ দাস আৰু তেতিয়াৰ পৰা অপহৰণৰ পৰিকল্পনা কৰিছিল সমীৰ দে ওৰফে বিশ্বজিৎ দাসে জেলমিল বেগম আৰু সবিতা দে মিলি কৰিছিল পৰিকল্পনা সিসিটিভিত বন্দী হৈছিল নিকি বৰুৱে শিশুটিক লৈ যোৱাৰ দৃশ্যত শিশুটিক ফুৰাবলৈ লৈ গৈছিল নিকি বৰুৱে পূৰ্বৰে পৰা স্কুটিত আহি খানাপৰাত ৰৈ থকা বিশ্বজিতে লৈ গৈছিল শিশুটিক পিতৃ মাতৃৰ হাতত শিশুটিক তুলি দিম বুলি লৈ গৈছিল বিশ্বজিতে আৰু তাৰ পিছতে পৰিকল্পনা অনুসৰি শিশুটিক লৈ গৈছিল পটাখিল মানিক নগৰলৈ খবৰ আৰু আছে কিন্তু তাৰ আগতে এটা সৰু বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল এইটো ঝাটকা চিম্পল এটা মানে চলাৰ ফেঞ্চিং এটা এইটো আজিকালি জেনেৰেলি কৰে আমি সীতাজখলা এই কিলিং নদীৰ পৰা সীতাজখলা অঞ্চল গোটেই অঞ্চলটোক লৈ পেলাই আপ টু পেপাৰ মিলৰ পুৰণা আমাৰ পেপাৰ মিললৈকে এইখিনি প্ৰায় আমি এতিয়া 3 কিলোমিটাৰ কৰিছোঁ আৰু 2 কিলোমিটাৰ আমি আশা কৰিছোঁ 2 কিলোমিটাৰ পাৰিম গতিকে 5 কিলোমিটাৰ এটা পদক্ষেপ লৈছোঁ 5 কিলোমিটাৰ হ'লে অন্তত 25-30খন গাঁও দুটামান 3টামান পঞ্চায়ত আমি কভাৰ কৰিব পাৰিম আৰু সেয়াই নহয় অকল হাতী ৰোধ কৰিলেই নহ'ব হাতী আমি অহা বহাগৰ পৰা আমি কিন্তু পাহাৰত গছ গছনি লগোৱা আৰু মূল্যৱান গছ আমাক নালাগে মূল্যৱান গছ নালাগে আমি ফল ফুল থকা গছবিলাক হাতী মানে হাতী বুলিয়ে নহয় পশু পক্ষীৰ কাৰণে যিখিনি লাগে সেইখিনি আমি তাত দিব পৰাকৈ আমি ৰাইজে নিজে ওলাই আহিম তাত আমি আহ্বান জনাম যে ফৰেষ্ট ডিপাৰ্টমেণ্টে আমাক সহযোগ কৰিব এতিয়া থাকিল এই পদক্ষেপটোত আমি আটাইতকৈ হেৰি ল'ব লাগিব শলাগ ল'ব লাগিব যে আমাৰ স্থানীয় মন্ত্ৰী মহোদয়ে এটা কথাত তেওঁ হঠাৎ এই এই পদক্ষেপটোত তেওঁ আগুৱাই আহিছে আৰু তেখেতে যথেষ্ট সহযোগ কৰিছে বলিষ্ঠ তেওঁৰ পদক্ষেপত ৰাইজৰ সহযোগত ফৰেষ্ট ডিপাৰ্টমেণ্টৰ একান্ত ইচ্ছাত এনেকৈ মিলি পেলাই ইয়াত হৈছে গোটেই মানে পুৰুষ মহিলা মিলি ওলাই আহিছে বিভিন্ন অঞ্চলত ওলাই আহিছে নিজৰ নিজৰ গাঁৱৰ যিহেতু ৰাষ্ট্ৰীয় ঘাইপথৰ সমান্তৰালভাৱে আছে গতিকে সেই হিচাপত প্ৰতি গাঁৱৰ পৰা মানুহ ওলাই আহিছে আৰু এটা জনজাগৰণো হৈছে আৰু সেই এতিয়া আমি এই হাতীৰ ক্ষেত্ৰত যাতে কোনো সংঘাত নহয় তাৰ ক্ষেত্ৰত আমি অনাগত দিনবিলাকত ৰাইজৰ লগত সজাগতা হিচাপে আমি আগবাঢ়ি যাম বন বিভাগ আৰু WWF-এও বন বিভাগৰ সহযোগ আছে বন বিভাগৰ সহযোগ আছে লগতে WWF আমাৰ টেকনিকেলি যিখিনি লাগে তেওঁলোকে গোটেই ছাপোৰ্ট কৰিছে এতিয়া মুখ্যতঃ ক'ব লাগিব ৰাইজ আৰু মন্ত্ৰী স্থানীয় মন্ত্ৰী এই দুইজনৰ মানে চেষ্টাত এই আজি হয়তো যোৱাকালি আমি টেষ্ট ড্ৰাইভ কৰিলোঁ 3 কিলোমিটাৰ আমি ছাকচেছ হৈছোঁ তেওঁলোক ঘূৰি গৈছে গণ বন্য হস্তে ঘূৰি গৈছে কিন্তু ঘূৰি গ'লে খাব কি এইটো এটা মনত দুখ এটা আছে গতিকে সেই খাবলৈকে আমি অহা এই শৰালি কেইদিন নোৱাৰি অহাবাৰ আমি এই বাৰিষা আহিলে আমি কিন্তু বনাঞ্চলত আমি গছ ৰোৱাৰ কাম আৰম্ভ কৰিম নিশ্চয় যিহেতু হাতী মানুহৰ সংঘাত আৰু খাদ্যৰ সন্ধানত বনাঞ্চলৰ পৰা জনাঞ্চললৈ ওলাই আহে বনৰীয়া হাতীসমূহ আৰু তাৰ পৰিণতিত দেখা যায় যে জনাঞ্চলৰ যি মানুহৰ লগতে হাতীৰ সংঘাত হয় আৰু সেই সংঘাত ৰোধ কৰিবলৈ এতিয়া বিশেষ এক পদক্ষেপ গ্ৰহণ কৰিছে স্থানীয় বিধায়ক তথা অসম চৰকাৰৰ মন্ত্ৰী পীযুষ হাজৰিকা আৰু স্থানীয় ৰাইজ ইয়াত সহযোগ আগবঢ়াইছে আৰু তেনেধৰণে দেখা গৈছে যে চলাৰ ফেঞ্চিঙৰ এক ব্যৱস্থাৰ জৰিয়তে হাতী মানুহৰ সংঘাত ৰোধ কৰাৰ এক প্ৰশংসনীয় পদক্ষেপ জাগীৰোডৰ এই আমলিঘাটত গ্ৰহণ কৰা হৈছে নমস্কাৰ মই বিজু কুমাৰ ডেকা আপোনালোক সকলোকে স্বাগতম জনাইছোঁ নিৰ্বাচনৰ বতৰত নিৰ্বাচনৰ বাতৰি এই মুহূৰ্তত জনাব বিচাৰিছোঁ কাৰণ লোকসভা নিৰ্বাচন যিকোনো মুহূৰ্তত দেশৰ নিৰ্বাচন আয়োগে দিন বাৰ ঘোষণা কৰাৰ সম্ভাৱনা আছে চলিত মাহতেই এই নিৰ্বাচনী অধিসূচনা জাৰি কৰিব দেশৰ নিৰ্বাচন আয়োগে এই মুহূৰ্তত এটা লোকসভা সমষ্টি অসমৰ সেই সমষ্টিৰ বিষয়ে আপোনালোকৰ সন্মুখত কেতবোৰ তথ্য দাঙি ধৰিবৰ কাৰণে মই বিচাৰিম সেইটো হ'ল শোণিতপুৰ লোকসভা সমষ্টি সমষ্টি পুনৰ নিৰ্ধাৰণ কৰাৰ পাছত শোণিতপুৰ আগৰ তেজপুৰ সমষ্টিত এইবাৰ শোণিতপুৰ নামেৰে জনা যাব আৰু এই শোণিতপুৰ লোকসভা সমষ্টিত এইবেলি শাসক পক্ষই কাক পক্ষেপ কৰিব আৰু বিৰোধী পক্ষৰ তৰফৰ পৰা কাক পক্ষেপ কৰিব সেই লৈ ব্যাপক চৰ্চা চলি আছে এই মুহূৰ্তত জনাব বিচাৰিম কংগ্ৰেছৰ তৰফৰ পৰা দুগৰাকী প্ৰাৰ্থীয়ে বিশেষভাৱে অগ্ৰাধিকাৰ লাভ কৰিছে সেয়া হ'ল বৰ্ণালী ফুকন আৰু প্ৰেমলাল গুঞ্জ
এই দুগৰাকীৰ ভিতৰত এগৰাকীয়ে টিকট পোৱাৰ পূৰ্ণ সম্ভাৱনা আছে বিৰোধী কংগ্ৰেছৰ নেতৃত্বত 15টা ৰাজনৈতিক বিৰোধী দল একত্ৰিত হৈছে লোকসভা নিৰ্বাচনত তেওঁলোকে একেলগে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰি শাসকীয় বিজেপিক পৰাভূত কৰাৰ বাবে যি ৰণকৌশল প্ৰস্তুত কৰিছে সেই ৰণকৌশলত আউল লগা দেখা গৈছে শেহতীয়াকৈ কিয়নো সমষ্টি ভাগ বতৰা অৰ্থাৎ আসনৰ ভাগ বতৰাৰ পৰিপ্ৰেক্ষিততে কংগ্ৰেছ নেতৃত্বত একত্ৰিত হোৱা বিৰোধী ঐক্য মঞ্চত ভাঙোন আহিছে আপে নিজাববীয়াকৈ ইতিমধ্যে দেশৰ সাধাৰণ নিৰ্বাচনৰ প্ৰাক্ষণত দ্বিতীয়বাৰৰ বাবে দিল্লী কঁপাইছে কৃষক বিদ্ৰোহে দুই শতাধিক সংগঠনে হাজাৰ হাজাৰ কৃষকে বাদ বুলিছে এতিয়া দিল্লীলৈ আজি বিদ্ৰোহী কৃষকৰ দিল্লী চলোৱা প্ৰতিবাদী কাৰ্যসূচী ইপিনে প্ৰতিবাদী কৃষকক সুধিবলৈ যুদ্ধকালীন তৎপৰতা গ্ৰহণ কৰিছে দিল্লী আৰক্ষীয়ে কৃষক বিদ্ৰোহক লৈ পুনৰ উত্তপ্ত দিল্লীৰ সীমান্তৱৰ্তী অঞ্চল প্ৰতিবাদকাৰীক বাধা দিবলৈ নিৰাপত্তাৰক্ষীয়ে নিক্ষেপ কৰিছে কন্দুৱা গেছ কেইবাজনো প্ৰতিবাদী কৃষকক আটক কৰিছে দিল্লী আৰক্ষীয়ে দিল্লীৰ সকলো প্ৰৱেশ পথ বন্ধ কৰি দিয়া হৈছে সকলো পথতে গঢ়ি তোলা হৈছে নিৰাপত্তা বেষ্টনী প্ৰতিটো পথতে বেৰিকেড গঢ়ি তোলা হৈছে যাতে কোনো প্ৰকাৰে দিল্লীত প্ৰৱেশ কৰিব নোৱাৰে সমগ্ৰ দিল্লীত নিৰাপত্তা বেষ্টনী গঢ়ি হাই এলাৰ্ট জাৰি কৰিছে প্ৰতিবাদী কৃষকে দিল্লীত প্ৰৱেশ কৰিব নোৱাৰাকৈ দিল্লী সংযোগী বহুকেইটা পথত গজালপুতি পথ বন্ধ কৰিছে সেয়েহে পূৰ্বে পঞ্জাৱ হাৰিয়ানাৰ বিভিন্ন প্ৰান্তত সান্ধ্য আইন জাৰি কৰি থকা হৈছে কৃষকসকলক দিল্লী অভিমুখে যাত্ৰাত বাধা দিয়া হৈছে কিন্তু সকলো প্ৰত্যাহ্বান নেওচি দিল্লী অভিমুখে আগবাঢ়িছে হাজাৰ হাজাৰ বিদ্ৰোহী কৃষকে 13 ফেব্ৰুৱাৰীত দিল্লী চলোৱা প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰাৰ লগতে 16 ফেব্ৰুৱাৰীত প্ৰতিবাদী কৃষকে ভাৰত বন্ধৰ আহ্বান জনাইছে স্ক্ৰিনিং কমিটিৰ মিটিঙত কংগ্ৰেছৰ বৃহৎ সিদ্ধান্ত 5টা লোকসভা সমষ্টিত অকলে অৱতীৰ্ণ হ'ব নিৰ্বাচনত সভাপতি ভূপেন বৰাই ইতিমধ্যে প্ৰাৰ্থীসকলক সেউজ সংকেত দিছে বাকী 9টা সমষ্টিৰ বিৰুদ্ধে দুজনকৈ প্ৰাৰ্থীৰ নাম দিছে কম দিনৰ ভিতৰতে ঘোষণা হ'ব 14টা সমষ্টিৰ প্ৰাৰ্থীৰ নাম কোচ ৰাজবংশীৰ প্ৰতিবাদত উত্তাল সচলৰ ধৰ্ণাস্থলী অভিযুক্ত গোৱালপাৰা জিলাৰ কোচ ৰাজবংশীসকলক জনজাতিকৰণৰ মৰ্যাদা প্ৰদান কৰা পৃথক কমণ্ডাপুৰ ৰাজ্য গঠন কৰা কোচ ৰাজবংশী ভাষাক সংবিধানৰ অষ্টম অনুসূচীত অন্তৰ্ভুক্ত কৰাৰ দাবীত সাব্যস্ত কৰিছে উত্তাল প্ৰতিবাদ ইজিপ্তৰ ৰাফাত ইজৰাইল সেনাৰ আক্ৰমণ সোমবাৰে পুৱা সংঘটিত হৈছে আক্ৰমণৰ ঘটনাত আহত হৈছে কেইবাজনো পেলেস্তানী গড়চুক আৰক্ষী জালত 3 গভাই চোৰ বহিৰাজ্যৰ এজন সোণৰ ব্যৱসায়ৰ পৰা লুটিছিল সোণ চোৰৰ গেংটোৱে লুটিছিল প্ৰায় 2 কিলোগ্ৰাম সোণ আই এছ বিটিৰ সন্মুখৰ পৰা লুটিছিল সোণখিনি আই এছ বিটিৰ সমীপৰ চি চি টিভি ফুটেজৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছে 3 চোৰক গড়চুক আৰক্ষীয়ে অভিযান চলাই সোণাপুৰৰ পৰা গ্ৰেপ্তাৰ কৰিছে চোৰ 3টাক বৰ্তমান উদ্ধাৰ হোৱা নাই সোণখিনি গড়চুক আৰক্ষী থানাত 3 চোৰক জেৰা অব্যাহত পলাশবাৰী থানাৰ অন্তৰ্গত ৰঙাপাৰা ডাইনী সন্দেহত লোমহৰ্ষ হত্যাকাণ্ডৰ গুৰুত্বপূৰ্ণ ৰায়দান কৰা হৈছে কামৰূপ জিলা আৰু সত্ৰ ন্যায়াধীশৰ আদালতে ঘটনাৰ লগত জড়িত 10গৰাকী লোকক 20 বছৰৰ সশ্ৰম কাৰাদণ্ডৰ লগতে 60,000 টকাৰ জৰিমনা বিহিছে 2009 চনৰ 5 ছেপ্টেম্বৰত বিষ্ণুৰাভা আৰু পূৰৱী ৰাভা নামৰ 2গৰাকী লোকক কেৰাচিন ঢালি জীৱন্তে অগ্নি সংযোগ কৰি হত্যা কৰা হৈছিল লিডুত পুনৰ কয়লা শ্ৰমিকৰ মৃত্যু হৈছে লিডুৰ লালমাটি অঞ্চলত উদ্ধাৰ হোৱা মৃতদেহটোৰ পৰিচয় কাঞ্চা বুলি চিনাক্ত কৰা হৈছে অৱশ্যে তেওঁৰ সঠিক ঠিকনা এতিয়াও উদ্ধাৰ হোৱা নাই লখিমপুৰৰ নকল সোণৰ কলা বেহাৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান লখিমপুৰৰ বঙালমৰা তিনিঠেঙীয়া দৌলতপুৰৰ পৰা 3খন নকল সোণৰ নাও আৰু 8খন নকল সোণৰ বিস্কুটসহ 2জনক গ্ৰেপ্তাৰ কৰা হৈছে মহানগৰীত 15 লাখ টকাৰ ড্ৰাগছ জব্দ খানাপাৰাত নিশা অভিযান চলাই আৰক্ষীয়ে জব্দ কৰিছে ড্ৰাগছসহ গ্ৰেপ্তাৰ হৈছে মিনাছুদ্দিন নামৰ সৰবৰাহকাৰীটো এখন ছুইফ্ট ডিজায়াৰৰ বাহনত কঢ়িয়াই আনিছিল ড্ৰাগছখিনি 15টা চাবোনৰ বাকচত জব্দ কৰা হৈছে ব্ৰাউন চুগাৰ ইম্ফলৰ পৰা গুৱাহাটীলৈ লৈ আনিছিল এই বৃহৎ পৰিমাণৰ ড্ৰাগছ গহপুৰৰ কোঠাইচুকত এজন যুৱকৰ আত্মহত্যাক কেন্দ্ৰ কৰি তীব্ৰ চাঞ্চল্য সুৰজমণি শইকীয়া নামৰ যুৱকজনৰ মাতৃয়ে হত্যা কৰি ওলমাই থোৱাৰ সন্দেহ কৰিছে গাঁওবাসীয়ে সম্পত্তি কেন্দ্ৰিক সংঘাতৰ সন্দেহ কৰিছে গাঁওবাসীয়ে ঘটনা সম্পৰ্কত আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে মুৰজাৰত গ্ৰেপ্তাৰ হৈছে 2 প্ৰবঞ্চক চৰকাৰী শিক্ষক মহাৰাষ্ট্ৰৰ এটা কোম্পানীৰ পৰা 2 শিক্ষকে হৰলুকি কৰিছিল 1,20,00,000 টকা শীঘ্ৰে আৰু কেইবাটাও প্ৰবঞ্চক জালত পৰাৰ সম্ভাৱনা 2 প্ৰবঞ্চক শিক্ষক ক্ৰমে ৰছিৰ আহমেদ আৰু ৰমেন দাস দুয়ো মুৰজাৰ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ শিক্ষক ধৃত 2 শিক্ষকক হোজাই আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে গোলাঘাটত ব্যৱসায়ী ঘৰৰ পৰা চুৰি হৈছে 70,00,000 টকাৰ সাঁচি দুদিনত চোৰে চুৰি কৰিলে আগৰ প্ৰস্তুত কৰা সামগ্ৰী গোলাঘাট ফৰকাটিং তিৰুৱালাৰ বৰফুকন ঘাটৰ সাঁচি ব্যৱসায়ী পাপু আলীৰ বাসগৃহত হৈছে চুৰিকাট নিশা ব্যৱসায়ী পাপু আলীৰ ঘৰৰ দুৱাৰ ভাঙি অগৰুৰ সামগ্ৰী চুৰি কৰি লৈ যায় ঘটনা সন্দৰ্ভত ফৰকাটিং থানাত এজাহাৰ দাখিল কৰিছে গোলাঘাটৰ বিভিন্ন অঞ্চলত চুৰে এক প্ৰকাৰ নিদ্ৰাহৰণ কৰিছে এতিয়া সাধাৰণ ৰাইজৰ জনপ্ৰিয় ৱেব ছিৰিজ বিদুৰ ভাইৰ দৰে যেন এতিয়া গোলাঘাটত চলিছে সাঁচি চুৰৰ উপদ্ৰৱ
বৰপেটা ৰোডৰ এখন বিবাহ অনুষ্ঠানক লৈ ৰাজপথত সৃষ্টি হৈছে তীব্ৰ যানজটৰ বিবাহ আনন্দ ফূৰ্তিত মজগুল হৈ দৰা যাত্ৰী লোকে ৰাজপথত উদ্যাম নৃত্য কৰা কাৰ্যক বাধা দিয়াৰ বাবে মাৰপিট কৰাৰ অভিযোগ অমৰজিৎ দাস নামৰ এজন লোকক পুৰণি গুদামৰ পুতনি মুছলমান এঘৰত বিধ্বংসী অগ্নিকাণ্ড নিমিষতে বিধ্বংসী জুইত জাক হৈছে এটা ধানৰ ভঁৰাল আৰু মুৰ্গী গঁৰাল কোনো দুৰ্বৃত্তই ভঁৰালটোত অগ্নি সংযোগ কৰাৰ সন্দেহ পশ্চিম কাৰ্বি আংলং জিলাত বন বিভাগৰ অভিযান আমৰেং বনাঞ্চলত চলিছে এই অভিযান অভিযানত চোৰাং কাঠ ভৰ্তি দুখন টাটা মোবাইল বাহন জব্দ কৰা হৈছে বাহন দুখনৰ পৰা উদ্ধাৰ হৈছে 60 কেজিতকৈ অধিক চোৰাং কাঠ চামগুৰি দিন দুপৰতে চুৰিকাণ্ডৰ ঘটনা বন্দী হৈছে চিচিটিভি কেমেৰাত চামগুৰি ষ্টেট বেংকৰ সন্মুখত সংঘটিত হৈছে ঘটনাটো পুৰণি গুদাম নলবৰা গাঁৱৰ টংকেশ্বৰ শইকীয়াৰ পৰা 1,60,000 টকা লৈ উদ্ধাৰ হয় কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত গঁড়ৰ আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে বনকৰ্মী কহৰা বনাঞ্চলৰ বকপাৰা বন শিবিৰ এলেকাত কৰ্তব্যৰ সময়তে সংঘটিত হৈছে ঘটনাটো যোৰাবাটত 60টা গৰু জব্দ কৰা হৈছে দুখন বাহনত অবৈধভাৱে কঢ়িয়াই আনিছিল এই গৰুকেইটা ট্ৰাকখনৰ পৰা আৰক্ষীয়ে আটক কৰিছে 4 সৰবৰাহকাৰীক ৰঙাপাৰাত চিমেণ্ট ভৰ্তি ট্ৰাকে খুন্দিয়াই ভাঙিলে বিদ্যুতৰ খুঁটা ভয়ংকৰ বিপদৰ পৰা কৰ্থমপি ৰক্ষা পৰিছে পেট্ৰল ডিপো পাণ ৰক্ষা পৰিছে ছাত্ৰ ছাত্ৰী আৰু পথচাৰী বটদ্ৰৱাৰ খলিহামাৰীত ভয়ংকৰ পথ দুৰ্ঘটনাত থিতাতে মৃত্যু হৈছে এগৰাকী ছাত্ৰী তীব্ৰ বেগী ডাম্পাৰৰ খুন্দাত মৃত্যু হৈছে উমৈ হানি নামৰ ছাত্ৰীগৰাকী বাক্সাৰ নকুচিত মহিলাসহ দুটি শিশু নিৰুদেশ হৈ আছে বিগত 5 দিনে সন্ধান নাই শিশুসহ মহিলাগৰাকী ঘটনা সন্দৰ্ভত বৰমা থানাত এজাহাৰ দাখিল কৰা হৈছে শান্তি চুক্তি সম্পৰ্কত তিৱা লিবাৰেশ্যন আৰ্মীৰ সৈতে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ বৈঠক সম্পন্ন হয় এঘণ্টাজোৰা সময়ৰ বাবে বৈঠক অনুষ্ঠিত হয় অসম বিধানসভাৰ মুখ্যমন্ত্ৰী কক্ষত তিৱা লিবাৰেশ্যন আৰ্মীৰ সৈতে ৰাজ্য চৰকাৰৰ শান্তি আলোচনা চলি আছে আলোচনা উগ্ৰপন্থী সংগঠনটোৰ সৈতে শীঘ্ৰে শান্তি চুক্তি কৰিব বুলি মুখ্যমন্ত্ৰীয়ে আজি সংগঠনটোৰ নেতৃত্বক আশ্বাস দিছে ৰাজ্যত সম নাগৰিক সংহিতা আৰু বহুবিবাহ প্ৰতিৰোধী আইন বলৱতৰ যুঁজা চলি কৰিছে চৰকাৰে উত্তৰাখণ্ডৰ আৰ্হিত ৰাজ্যত বলৱৎ হ'ব UCCৰ দুয়োখন আইনক লৈ গুৰুত্বপূৰ্ণ মন্তব্য মুখ্যমন্ত্ৰী মাজুলীত আজি দুদিনীয়া কাৰ্যসূচীৰে উপস্থিত হয় ভাৰতীয় জনতা পাৰ্টীৰ উত্তৰ প্ৰদেশৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা আৰু ভৱেশ কলিতাৰ মাজুলী ভ্ৰমণত সংগ দিয়ে যোৰহাট লোকসভা সমষ্টিৰ সাংসদ তপন গগৈ আৰু মাজুলীৰ বিধায়ক ভূৱন কাবে মাজুলী গড়মূৰ মিনি ষ্টেডিয়ামত অনুষ্ঠিত সভাত 3 শতাধিক বিজেপিৰ যোগদান এই যোগদান কাৰ্যসূচীত ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাই কৰিছে অংশগ্ৰহণ শোণিতপুৰৰ ঢেকীয়াজুলিৰ মইলা আলী গাঁৱত দুটা পৰিয়ালৰ মাজত চলি থকা ভূমি বিবাদৰ ভয়ংকৰ ৰূপ দুই পক্ষৰ মাজত হোৱা মাৰপিটত আহত হৈছে শিশু মহিলাসহ কেইবাজনো লোক হাছমত আলী আৰু ৰফিকুল ইছলামৰ পৰিয়ালৰ মাজত ভূমি বিবাদৰ সৃষ্টি হৈছে ঘটনা সন্দৰ্ভত ঢেকীয়াজুলি থানাত এজাহাৰ দাখিল কৰা হৈছে অস্বাস্থ্যকৰ পৰিৱেশত জৰাজীৰ্ণ জুপুৰীত বসবাস কৰিবলগীয়া হৈছে 5 পাত চাহ বাগিচাৰ কেইবাটাও স্থায়ী শ্ৰমিক পৰিয়ালে জৰাজীৰ্ণ ঘৰ মেৰামতি কৰি নিদিয়াৰ অভিযোগ বাগিচা কৰ্তৃপক্ষৰ বিৰুদ্ধে শীঘ্ৰে সমস্যা সমাধান কৰি নিদিলে প্ৰতিবাদত নমাৰ হুংকাৰ শ্ৰমিকসকলৰ হোজাই আদালতৰ গুৰুত্বপূৰ্ণ ৰায়দান যৌন নিৰ্যাতনকাৰী দিলীপ চৰকাৰক শাস্তি প্ৰদান যাৱজ্জীৱন কাৰাদণ্ড আৰু 10,000 টকাৰ জৰিমনা 2019 চনত লংকাৰ জয়ৰাম বস্তি ঘটনাৰ ৰায়দান পক্সো আইনৰ অধীনত আদালতত কৰা হৈছে ৰায়দান মৰিয়নী আদৰ্শ মিচিং গাঁৱত আলি আই লিগাঙৰ ব্যাপক প্ৰস্তুতি পৰম্পৰা অনুসৰি পুৱাই পাহাৰৰ পৰা মিচিং মহিলাসকলে আনিছে গছ প্ৰতিকাৰ পাত অতিথি আপ্যায়নৰ বাবে আপং তৈয়াৰ কৰাত ব্যস্ত হৈছে মহিলাসকলে গমৰা নৃত্যৰ আখৰাত ব্যস্ত হৈছে এতিয়া মিচিং ডেকা কাপোৰ মাদক দ্ৰব্যৰ বিৰুদ্ধে বৰডুমাছা আৰক্ষী চকীৰ সন্মুখত বিভিন্ন দল সংগঠনৰ প্ৰতিবাদ প্ৰতিবাদকাৰীসকলে ৰাজপথলৈ ওলাই আহি হাতে হাতে প্লে কাৰ্ড লৈ প্ৰতিবাদ সাব্যস্ত কৰাৰ লগতে জিলা আয়ুক্তলৈ স্মাৰক পত্ৰ প্ৰেৰণ কৰিছে বাক্সাৰ জাৰাবাৰী উলুবাৰী গাঁৱৰ কুলধৰ বৰুৱে ভূত জলকীয়া খেতিৰে দেখুৱাইছে স্বাৱলম্বিতাৰ পথ বৰুৱে এজোপা ভূত জলকীয়া গছৰ পৰা প্ৰায় 2,000 টকালৈ উপাৰ্জন কৰিবলৈ সক্ষম হৈছে মুখ্যমন্ত্ৰীৰ প্ৰতিশ্ৰুতি অনুসৰি এবাৰ অসম বাজেটত কাৰ্বি যুৱ মহোৎসৱৰ বাবে বছৰি 3 কোটি টকাকৈ ধাৰ্য কৰাৰ বাবে ৰাজ্য চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছে অনুষ্ঠানটোৰ আয়োজক কাৰ্বি কালচাৰেল ছচাইটিৰ সভাপতিয়ে মুখ্যমন্ত্ৰীক জনাইছে ধন্যবাদ অসম মালাপথ নিৰ্মাণত মুখ্যমন্ত্ৰীৰ হস্তক্ষেপৰ দাবী শীঘ্ৰে কৰ্তৃপক্ষৰ সৈতে আলোচনাৰ দাবী বুঢ়ীদিহিং ব্যৱসায় সন্থাৰ পথ নিৰ্মাণত ব্যৱহৃত হোৱা সামগ্ৰী যোগান ধৰা স্থানীয় একাংশ লোকে 3 মাহ ধৰি প্ৰাপ্য ধন নোপোৱাৰ অভিযোগ কাজিৰঙা সুৰক্ষাৰ কামাণ্ড বাহিনী 76-জনীয়া কামাণ্ড বেটেলিয়নে এতিয়াৰ পৰা অহৰ্নিশে সুৰক্ষা দিব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানক চোৰাং চিকাৰীক ৰুধিবলৈ সদা সষ্টম এই বিশেষ প্ৰশিক্ষণপ্ৰাপ্ত কামাণ্ড বাহিনী জিলা মান ৰক্ষকৰ প্ৰতিবাদত উত্তাল চচলৰ ধৰ্ণাস্থলী সৰ্বশিক্ষা অভিযান মিছনত কৰ্মৰত স্নাতক পৰ্যায়ৰ কৰ্মচাৰীৰ সমহাৰত দৰমহা বৃদ্ধিৰ দাবীত সাব্যস্ত কৰিছে প্ৰতিবাদ দাবীসমূহ শীঘ্ৰে মানি ল'বলৈ মুখ্যমন্ত্ৰীক আহ্বান জনাইছে প্ৰতিবাদকাৰীসকলে শিৱসাগৰৰ এখন 141 বছৰীয়া পুৰণি চৰকাৰী বিদ্যালয়ত আনন্দ বন্যা বিধায়ক অখিল গগৈৰ অনুদান তথা
কাঠপাৰ অঞ্চলৰ ৰাজ্যক এক ইতিবাচক প্ৰচেষ্টাত ন ৰূপ পালে এই প্ৰাথমিক বিদ্যালয়খনে ভগ্ন বিদ্যালয় গৃহৰ ঠাইত নতুন ৰূপত আটকধুনীয়াকৈ নিৰ্মাণ কৰা হৈছে বিদ্যালয়খন কোকৰাঝাৰৰ উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাৰ প্ৰস্তকাকত ফাদিলক লৈ কঠোৰ শিক্ষা বিভাগ পৰ্বতজোৰা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষক নিলম্বন কৰা হৈছে পৰীক্ষাৰ ডেৰ ঘণ্টাৰ পিছতে ভাইৰেল হৈছিল ইংৰাজী প্ৰস্তকাকত প্ৰাৰ্থিত্ব ঘোষণাৰ পিছত গৃহ চহৰত ডিগবৈত উপস্থিত ডিব্ৰুগড় লোকসভা সমষ্টিৰ আপ প্ৰাৰ্থী মনোজ থানৱাৰ প্ৰাৰ্থীগৰাকীক লৈ এতিয়া পদযাত্ৰা দলীয় কৰ্মী লোকসভা নিৰ্বাচনৰ পূৰ্বে গোঁসাইগাঁৱত ইউ পি পি এলৰ ৰাজনৈতিক সমূহ গোঁসাইগাঁৱত গান্ধীনগৰ পথাৰত প্ৰমোদ বড়োৰ উপস্থিতিত ইউ পি পি এল দলত বিশাল যোগদান কাৰ্যসূচী 500+ লোকে যোগদান কৰিলে ইউ পি পি এলত কোকৰাঝাৰত পৰীক্ষাৰ সময়ত বিদ্যুতৰ সঘন লুকা ভাকু যাৰ বাবে অতিষ্ঠ হৈছে এতিয়া পৰীক্ষাৰ্থীসকল নিয়মীয়া বিদ্যুৎ যোগানৰ দাবীত এ বি এম চিয়ে কোকৰাঝাৰ জিলা আয়ুক্তক প্ৰদান কৰিছে স্মাৰকপত্ৰ কৰিমগঞ্জত এবাৰ বিদ্যুৎ বিভাগৰ আজব ঘটনা নীলাম বজাৰ বিদ্যুৎ সংমণ্ডলৰ অধীনত কামাল উদ্দিন নামৰ লোকজনৰ এমাহৰ বিদ্যুৎ বিল হৈছে 12,44,501 টকা যাৰ বাবে এতিয়া ভুক্তভোগী গ্ৰাহকজনে সহায় ল'ব আইনৰ আৰু সময় হৈছে দ্ৰুত সংবাদৰ পৰা বিদায় লোৱাৰ নমস্কাৰ।